ওলালে নৈরু ওলার পাছত আমি তেনেকে ঢমকে বাজিলে নহয় পতালিকে মারি দিলে খুন্দা মারি দিলে নাওকন আমি তেতিয়া চিঞৰ বাখৰ কৰি যেনে তেনে বাইৰ সবেও ওলালো আৰু যেনে তেনে ওলার পাছত আমি তেনেকে গৈ তেনেকে চিঞৰ বাখৰ লাগি মোৰ ল'ৰাটোৱে গুচি গ'ল মানে বদিয়েদি গৈ খুন্দা মৰা নাওখনলৈ বদিয়েদি গুচি গ'ল তাৰপৰা গুচি যোৱাৰ পাছত আৰু নাওটো লাহে লাহে মই তাতে থাকিলোঁ সিখন নাওতে মই থাকিলোঁ তাৰপাছত নাওটোতো এনেকে হেৰি উল্টালে নহয় জানো তাৰপাছত আকৌ যেনে তেনে চবেই উল্টাই পানীতে পৰিলোঁ পানী পৰাৰ কাৰণে নাওৰ তলত ডুবিব বুলি মই অলপ আঁতৰলৈ আঁতৰিলোঁ আঁতৰাৰ পাছত আকৌ মই চবেই মোক কাপোৰেৰে ধৰিছে মেকেলাৰে ধৰিছে মই আঁতৰিব পৰা নাই নাওটো ধৰিছোঁ আকৌ মোলৈ পিছলৈ টানি ধৰে আকৌ নাওটো ধৰিছোঁ টানি মই আকৌ তললৈ গুচি গৈ আছোঁ তাৰপাছত মোৰ বয়ো আহিছে আৰু মই পোপাইছোঁ আৰু তেতিয়াহে মোৰ বৰ ভয় লাগে তাৰপাছত তেনেকৈ যেনে তেনে আৰু বাচিলোঁ আৰু তেনেকৈ ল'ৰাটো আকৌ ইমূৰত আছিলে এই ল'ৰাটো ল'ৰাটো আকৌ মোক বিচাৰিছে মই ল'ৰাটোক বিচাৰিছোঁ ল'ৰাটো আকৌ কান্দি কান্দি আঁতৰি আহিছে মোৰ ওচৰলৈ ওচৰলে আহি মোক যেনে তেনে ডাঙৰ হেৰি ভেগটো বচালে আৰু আপোনাৰ লগত আপুনি আপোনাৰ ল'ৰাটো আছিলে আপুনি আপুনি জনাত নাওখনত কিমানমান মানুহ আছিলে গম পাব 80-90 হ'ব লাগে কিন্তু মই হিচাপ কৰা নাই আৰু মই ওপৰত কিমান মানুহ আছিলে তলত কিমান মানুহ আছিলে মই হিচাপ কৰা নাই আপুনি দেখাত কিবা বয়োজ্যেষ্ঠ মানুহ বয়সীয়াল মানুহ বা সৰু কণমানি কিবা আপোনাৰ ওচৰত আছিলে নেকি কোনোবা কণমানি কেঁচুৱা দুমহীয়াটো বাৰু মই বচা দেখিলোঁ আৰু তেনেকৈ 5 বছৰীয়া ছোৱালীও দেখিলোঁ কিন্তু বাকীখিনি মই নাজানো কিমানজন আছিলে আপোনাৰ আপুনি আৰু আপোনাৰ ল'ৰা মাজুলীলৈ কি কাৰণে মই যোৰহাটলৈ গুচি আহিছিলোঁ যোৱা পৰহি আছিলে কি কয় 7 হেৰিতে গৈছিলোঁ নাজানো ছেপ্টেম্বৰ 7 ছেপ্টেম্বৰত মই এই যোৰহাটলৈ আহিছিলোঁ ল'ৰাৰ এক্সাম আছিলে তাৰপাছত এই 7 তাৰিখে এক্সাম আছিলে খালি আছিলে তাৰপাছত এক্সাম দি মই ডাইৰেক্ট স্কুলৰ পৰা লৈ আহিলোঁ ল'ৰাক স্কুলীয়া ড্ৰেছেৰে অনাৰ পাছত আৰু তেনেকুৱা দুৰ্ঘটনা হ'ল আৰু